নমস্কাৰ, মোৰ নাম হ'ল Drisha Deori। মই এইবাৰ APSC CCত Rank 81 পাইছোঁ in Assam Urban Administrative Service। মই কম্পিটিশ্যন কেয়াৰ লগত জড়িত হৈছোঁ তেওঁলোকৰ মক ইণ্টাৰভিউ গাইডেন্স পেকেজটোত আৰু মোৰ বহুতখিনি সহায় হ'ল কম্পিটিশ্যন কেয়াৰত মক ইণ্টাৰভিউ দি। মই যিহেতু মোৰ প্ৰথম এটেম্প্ট আছিলে এইবাৰ, মই বহুত নাৰ্ভাছ আছিলোঁ ইণ্টাৰভিউত কেনেকৈ কথা পাতিম পেনেলিষ্টবোৰৰ লগত আৰু নাৰ্ভাছ যাতে নহওঁ সেইবাবে মই এনৰোল কৰিছিলোঁ কম্পিটিশ্যন কেয়াৰৰ লগত আৰু বহুত ভাল লাগিলে। মই মক ইণ্টাৰভিউ দিব যোৱা দিনাখন যোনকেইজন পেনেলিষ্ট আছিলে স্পেচিয়েলি অংশুমান ছাৰ মোক বহুত এপ্ৰিচিয়েট কৰিলে আৰু বহুত ধুনীয়াকৈ বুজাই দিলে মোৰ কোনখিনি বস্তুত মোৰ লেক হৈ আছে আৰু কোনখিনি বস্তু মোৰ ষ্ট্ৰং পইণ্ট চব ধুনীয়াকৈ বুজাই দিলে। অকণো বেয়া ভাৱত কৰা নাই, চব বস্তু বহুত এনকাৰেজিংলি কৰিছিলে। ত' মই বহুত ধন্যবাদ দিব বিচাৰোঁ কম্পিটিশ্যন কেয়াৰক ফৰ বিং আ পাৰ্ট অফ মাই জাৰ্নি টু ছাকচেছ। থেংক ইউ।